विद्यालय आज उपस्थित सार बैद महोदय श्रद्धा जाना आज प्रकृति जी अनुषान पवित्र अनुषान बलिए आम गुआगे कैसे ना जानो सके पवित्र इन धुनिया गलत इन धुनिया पासी और डिकम यूथ एंड इको क्लाब ना जानो यूथ एंड इको क्लाब चिरदुगमिया हम कौन डिकम यूथ एंड इको क्लाब जिंदाबाद Dikom Youth and Eco Club Jindabad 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 কিন্তু আমার সমান হয় বয়স হলে কিন্তু নহব তার মই দুটা কথাই কম অনুরোধ করিম সেই দুটা কথা পালন করিবৰ কাৰণে তোমালোকে এই দুটা কথাই পালন করিলে হেতু লাহে লাহে হৈ যাবা সেই কামটো অলপ টান বুলি কৈছো প্রথমে প্রকৃতির কথাবোৰ কিতাপৰ কথাবোৰ মুখলৈ আনি থকাটো সহজ নে টান টান ন কিন্তু ছাত্র জীৱনত টান জানো নহয় তোমালোকৰ দিনত কিতাপৰ কথাটো অনাটো টান নহয় তুমি যদি মুখলৈ নমস্কার আমি আজি প্রকৃতি ডাক্তার দায়িত্ব গ্রহণ করছো সমাজ এই যে প্রকৃতি আমি ধ্বংস করছো মানে সব ফল মূল গছ নাইকিয়া করে দিলে হব নাকি মোর নাক কান চকু জিভা কোনে দিছে মই নিজে বনাইছো নাকি আমি শেৱালি ফুলৰ গন্ধ বনাব পাৰিম আমি গোলাপ ফুলৰ গন্ধ বনাব পাৰিম নোৱাৰো চৰাই বিহুত এই বহাগৰ ভিতৰত কুলি চৰাইজনী আহিবলৈ হ'লে ইয়াৰ প্ৰকৃতি থাকিব লাগিব হয়নে এতিয়া কুলি চৰাইজনী গান নাই পূজা সময়ত যদি ফুল মানুহ কেনেবা কৰিলে আহিন মহিয়া শেৱালি কৰিলে নিয়ৰত তিতিলে বন আহিন মহিয়া শেৱালি কৰিলে নিয়ৰত তিতিলে বন